ছাত্ৰ মই আজি এটা সাধু ক'বলৈ ওলাইছোঁ সাধুটোৰ নাম হ'ল গ্ৰাস আৰু গজেন্দ্ৰ এদিনাখন এখন হাবিত প্ৰকাণ্ড এটা হাতী আছিল হাতীটোৰ নাম আছিল গজেন্দ্ৰ গজেন্দ্ৰই বিষ্ণুৰ পৰম ভুক্ত গজেন্দ্ৰ গজেন্দ্ৰই সদায় বিষ্ণু পূজা কৰিবলৈ গৈছিল গজেন্দ্ৰ গজেন্দ্ৰই এদিনাখন এটা হ্ৰদত পানীত হ্ৰদত পদুম ফুল আনিবলৈ গৈছিল সেই পদুম ফুলত এটা ঘৰিয়াল আছিল ঘৰিয়ালটোৰ নাম আছিল সাত গজেন্দ্ৰই ৰংখনত পানী ভৰি দিয়াৰ লগে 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 ঘৰিয়ালটোৱে গজেন্দ্ৰৰ ঠেঙত কাম মাৰি ধৰিলে কামোৰ মাৰি ধৰিলে গজেন্দ্ৰই উপায়ন্তৰ হৈ ভগৱান বিষ্ণুক মাতিবলৈ ধৰিলে অৱশেষত ভগৱান বিষ্ণুৱে শ্ৰীহৰি ৰূপ লৈ গজেন্দ্ৰৰ আগত উপস্থিত হ'ল শ্ৰীহৰি ৰূপ লৈ সু সুদৰ্শন চক্ৰ দি তাৰ দিনটো কাট কাটি পেলালে এই সাধুটোৰ পৰা আমি নীতি এই নীতি শিক্ষা পাওঁ যে মানুহ মানুহবোৰে নিজৰ আৰু ভগৱানৰ কথা বিশ্বাস কৰিব লাগে ধন্যবাদ